এটা ভিডিঅ'তে মই কৈছিলোঁ যে নিজৰ ঘৰতে বহি কেনেধৰণে অনলাইন বিজনেচ ষ্টাৰ্ট কৰিবা হ'লচেলত বয় বস্তু কিনি কেনেধৰণে এমাজন ফ্লিপকাৰ্ট শ্বপক্লুজ পে'টিএম স্নেপডীলত বিক্ৰী কৰিবা কেইজনমানে মোক কৈছা যে আমি ক'ৰ পৰা বস্তু কিনিম চোৱা বহুতো ৱেবচাইট আছে কেইটামান ৱেবচাইটৰ বিষয়ে মই ক'ম গতিকে ভিডিঅ'টো একদম শেষলৈ চাই যাবা ক'তো স্কিপ নকৰিবা তাৰ আগতে ক'বলৈ বিচাৰোঁ যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া আৰু যদি আছাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আছাম বেচ চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া এক নম্বৰ হয় ইণ্ডিয়া মাৰ্ট ইণ্ডিয়া মাৰ্টৰ পৰা হ'লচেলত ভয় বস্তু কিনিব পাৰিবা মোবাইল এক্সেচাৰিজ কিনিব পাৰিবা মোবাইল কিনিব পাৰিবা অন্যান্য আৰু বহুতো প্ৰডাক্ট আছে যোনবোৰ প্ৰডাক্ট ছাপ্লায়াৰসকলে বিক্ৰী কৰি আছে হ'লছেলত তেতিয়াহ'লে এই ৱেবচাইটৰ পৰা নিজে কিনিব পাৰিবা হ'লছেলত প্ৰডাক্ট চ যেতিয়া ছাপ্লায়াৰ লগত কনটেক্ট কৰিব হ'লছেলাৰৰ লগত কনটেক্ট কৰিব সেই সময়ত নিজে প্ৰডাক্ট চইচ কৰিবা প্ৰডাক্ট চইচ কৰাৰ পিছত একজাম্প'ল ধৰি লোৱা নিজে পঞ্চাছ পিছ ইয়াৰফোন অৰ্ডাৰ কৰি আছা সেই সময়ত ছাপ্লায়াৰজনে ক'ব যে পইচা দিয়াৰ বাবে চবৰ আগতে পইচা দিব লাগিব চাপ্লায়াৰৰ একাউণ্টত যদি নিজে ডাইৰেক্টলি পেমেণ্ট পে' কৰি দিয়া ইণ্টাৰনেট বেংকিং বা মোবাইল বেংকিং ইউ পি আই ৰে তেতিয়াহ'লে হ'ব পাৰে ছাপ্লায়াৰজনে প্ৰডাক্ট নিদিব পইচা লৈ পলাব মই চাজেষ্ট কৰোঁ ইণ্ডিয়া মাৰ্টত এটা ফিউচাৰ আছে ছাপ্লায়াৰক পইচা দিয়াৰ বাবে যদি ইণ্ডিয়া মাৰ্টৰে পইচা পে' কৰা তেতিয়াহ'লেতো সবতকৈ বেছি ভাল হ'ব কিয়নো যেতিয়ালৈকে ছাপ্লায়াৰজনে ইণ্ডিয়া মাৰ্টক ইনভাইচখন নিদিব তেতিয়ালৈকে ইণ্ডিয়া মাৰ্টে ছাপ্লায়াৰজনক পইচা পাছ কৰি নিদিয়ে মানে পইচা নিদিয়ে যদি ছাপ্লায়াৰজনে প্ৰডাক্ট নিদিয়ে তেতিয়াহ'লে ইণ্ডিয়া মাৰ্টৰ পৰা আকৌ পইচা ঘূৰাই ল'ব পাৰিবা সেইকাৰণে মন দিবা ইণ্ডিয়া মাৰ্টৰে পে'মেণ্ট কৰিবা দুই নম্বৰ হয় ট্ৰেড ইণ্ডিয়া ট্ৰেড ইণ্ডিয়া ৱেবচাইটতো ছাপ্লায়াৰ বা মেনুফেক্সাৰ বিচাৰিব পাৰিবা হ'লছেলত প্ৰডাক্ট কিনিব পাৰিবা ছেম প্ৰচেছ হয় যেনেধৰণে মই ইণ্ডিয়া মাৰ্টৰ বিষয়ে কৈছোঁ তাৰপিছত তিনি নম্বৰ হয় জাষ্ট ডায়েল এই প'ৰ্টেলৰ পৰাও নিজে হ'লছেলত প্ৰডাক্ট কিনিব পাৰিবা চাৰি নম্বৰ হয় এক্সপ'ৰ্টছ ইণ্ডিয়া এক্সপ'ৰ্টছ ইণ্ডিয়া ডট কম যোনটো ৱেবচাইট আছে এই ৱেবচাইটৰ পৰাও নিজে ছাপ্লায়াৰৰ পৰা প্ৰডাক্ট কিনিব পাৰিবা হ'লছেলত তাৰ পিছত হয় পাঁচ নম্বৰ আলিবাবা এক্সপ্ৰেছ বা আলিবাবাও ক'ব পাৰিবা এই ৱেবচাইটত যিমানে প্ৰডাক্ট আছে এই ৱেবচাইটত যিমানে হ'লছেলাৰ আছে চব চাইনিজৰ পৰা হয় মানে চাইনা কাউণ্ট্ৰীৰ পৰা হয় এই ৱেবচাইটৰ পৰাও প্ৰডাক্ট কিনিব পাৰিবা এই ৱেবচাইট ৰে যদি প্ৰডাক্ট কিনা তেতিয়াহ'লে এই ৱেবচাইট ৰে পেমেণ্ট কৰিব লাগিব কিন্তু মন দিবা চাইনাৰ পৰা যেতিয়া ইণ্ডিয়া কাউণ্ট্ৰিত নিজৰ প্ৰডাক্টটো আহিব সেই সময়ত অলপ অসুবিধা হৈ যায় ইণ্ডিয়াৰ যোনখন এজেঞ্চি আছে সেই এজেঞ্চিত নিজে যাব লাগিব তাৰপিছতে প্ৰডাক্ট ৰিচিভ কৰিব পাৰিবা এইটো বিজয়তে মই কৈছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ৱেবচাইটৰ বিষয়ে লাষ্টত মই দেখুৱাম আই এন ডি মেলা ডট কম এই ৱেবচাইটতো নিজে হলচেলত প্ৰডাক্ট কিনিব পাৰিবা এই ৱেবচাইটটো ট'টেলি মই ডিজাইন কৰি দিছোঁ এই ৱেবচাইটৰ অ'নাৰজনক মই জানো যদি এই ৱেবছাইটৰ পৰা প্ৰডাক্ট কিনা তেতিয়াহ'লে হোলচেলত হ'লচেল ৰেটত প্ৰডাক্ট কিনিব পাৰিবা ইয়াতে দেখি পাই আছা ষোল্ল জি বি মেমৰি কাৰ্ড কিমান টকা হয় এশ আশী টকা আৰু ইয়াতে দেখি পাই আছা ইউচ বি এল ই ডি লাইট হয় কিমান টকা পঁচপন্ন টকা চাৰ্জাৰ দেখি পাই আছা ইয়াতে পঞ্চল্লিছ টকা আৰু ইয়াতে ইউচ বি বাল্ব দেখি পাই আছা ফিফটি নাইন টকা এনেধৰণে ইয়াতে ফ'ৰ জি বি মেমৰী কাৰ্ড আছে ওৱান থাৰ্টি নাইন ইয়াতে দেখি পাই আছা ফাইভ পিন মোবাইল চাৰ্জাৰ হয় সত্তৰ টকা মাউচ দেখি পাই আছা ঊনআশী টকা আৰু ইয়াতে এইট জি বি মেমৰি কাৰ্ড দেখি পাই আছা ওৱান ফ'ৰ্টি নাইন ইয়াতে ফ'ৰ জি বি আৰু এইট জিবিৰ প্ৰাইচটো ভালকৈ চাই লোৱা এনেধৰণে ইয়াতে কম্পিউটাৰ কীবৰ্ড দেখি পাই আছা ওৱান চেভেণ্টি নাইন প্ৰাইচ নিজে চাই ল'বা ইয়াতে চোৱা ডেটা কেবলৰ প্ৰাইচ হয় পাৰ পিছ টুৱেণ্টি থ্ৰী টকা যদি মই বাই নাও অপশ্যনত ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াতে কি আৰু দেখুওৱা ইয়াতে প্ৰডাক্টৰ ডিছক্ৰিপশ্যন আছে ডিটেইলছ আছে আৰু ইয়াতে যদি মই ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াতে ইমেজ দেখি পাই আছোঁ এই ৱেবচাইটটো মই ডিজাইন কৰি দিছোঁ আৰু এই অ'নাৰজনক মই জানো যদি এই ৱেবচাইটৰ পৰা নিজে হ'লছেলত প্ৰডাক্ট কিনিবলৈ বিচৰা তেতিয়াহ'লে পাৰিবা কিন্তু এই ৱেবছাইটত যিকোনো প্ৰডাক্ট বাই কৰোঁতে পাঁচটা প্ৰডাক্ট বাই কৰিব লাগিব ইয়াতে দেখি পাই আছা চিলেক্ট কোৱাণ্টিটি অট'মেটিক ফাইভ চিলেক্ট হৈ আছে ইয়াৰ পৰা কম কৰিব নোৱাৰিবা পাছৰ পৰা ওপৰত যিমানেই পিচ ল'বলৈ বিচৰা নিজে চইচ কৰিবা ইয়াতে দেখি পাই আছা পাৰ আইটেম প্ৰাইচ কিমান টকা হয় টুৱেণ্টি থ্ৰী টকা আৰু ইয়াতে ট'টেল আইটেমছ দেখুৱাই আছে পাঁচ মানে ইয়াতে ডাটা কেবল মই চইচ কৰিছোঁ ডাটা কেবল পাঁচ পিচ আহিব আৰু ইয়াতে ট'টেল প্ৰাইচ কিমান টকা হৈছে দেখুৱাই আছে আৰু তাৰপিছত ইয়াতে দেখুৱাই আছে প্ৰডাক্ট জি এছ টি আৰু শ্বিপিং চাৰ্জ ইয়াতে দেখুৱাই আছে আৰু ট'টেল এমাউণ্ট ইমানখিনি মই পে' কৰিব লাগিব আৰু দেখি পাই আছা মোৰ হোৱাটছআপ নম্বৰত কবা মই এই যোনজন অ'নাৰ আছে এই ৱেবচাইটৰ অ'নাৰ লগত ডিল ফাইনেল কৰিছো যে মোৰ ভিডিঅ' চাই অৰ্ডাৰ কৰা মোৰ ভিডিঅ' নাচাই অৰ্ডাৰ কৰা কাষ্টমাৰ হওক না কিয় অসমৰ পৰা যিমানে অৰ্ডাৰ আহিব অৰ্ডাৰৰ ৰিছপঞ্চিবিলিটি মোৰ হয় সেইকাৰণে এই ৱেবছাইটটো মই এবাৰ ৰিভিউ কৰি দিছোঁ যে হ'লছেলত প্ৰডাক্ট কেনেধৰণে কিনিবা এই ৱেবছাইটত ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰিবা তললৈ স্ক্ৰল ডাউন কৰিলে ইয়াতে দেখি পাইছা পূৰা এড্ৰেছ আছে আৰু ইয়াতে দেখি পাই আছা মোবাইল নম্বৰ আছে মোবাইল নম্বৰত ডাইৰেক্টলি কনটেক্ট কৰিব পাৰিবা ইমেইল আইডি দেখি পাই আছা আৰু ইয়াতে দেখি পাই আছা কণ্টেক্টৰ ছেকশ্যনত ইয়াতে দেখি পাই আছা ৰিচিভাৰৰ এটা আইকন আছে এই আইকনত ক্লিক কৰাৰ পিছত ডাইৰেক্টলি কল আহি যাব আৰু ইয়াতে হোৱাটছআপ দেখি পাই আছা যদি মই ক্লিক কৰোঁ তেতিয়াহ'লে ডাইৰেক্টলি হোৱাটছআপ ষ্টাৰ্ট হৈ যাব হোৱাটছআপ কৰিব পাৰিবা তেতিয়াহ'লে আজি মই দেখুৱাইছোঁ যে নিজে কেনেধৰণে কৰ পৰা হ'লচেলত প্ৰডাক্ট কিনিবা কোনটো ৱেবছাইটৰ পৰা হ'লচেলত প্ৰডাক্ট কিনিবা নিজৰ মৰ্জি হয় নিজে ডিচাইড কৰি ল'বা নিজে প্ৰাইচ চেক কৰি ল'বা কিন্তু মই প্ৰত্যেক সময় ক'বলৈ বিচাৰোঁ চবৰ আগতে প্ৰাইচ চেক কৰিবা যে অন্যান্য ৱেবচাইটত কিমান টকা প্ৰাইচ চলি আছে চেলিং প্ৰাইচ তাৰপিছতে প্ৰডাক্ট বাই কৰিবা যদি চেলিং প্ৰাইচ চলি আছে বহুত কম আৰু নিজে বহুত বেছিৰে হ'লচেলত প্ৰডাক্ট কিনি লৈছা তেতিয়াহ'লে নিজৰ লছ হ'ব নিজৰ বিজনেছ ছাক্সেছ নহ'ব আজিলৈকে ইমানেই আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ' লৈ বাই বাই